ক্লিনা টাইমিটৰ প্ৰতিগৰাকী দৰ্শকক স্বাগতম জনাইছো আৰু এই মুহূৰ্তত অন্যতম খবৰ লৈ আহিছো ৰেশন কাৰ্ডৰ হিতাধিকাৰীসকলৰ বাবে এই জৰুৰী খবৰ আপোনাৰ হাতত ৰেশন কাৰ্ড আছে আৰু আপুনি বিনামূলীয়া চাউল লাভ কৰি আছে কিন্তু এতিয়াৰে পৰা হয়তো আপুনি বিনামূলীয়া চাউল লাভ নকৰিব কেন্দ্ৰ চৰকাৰে এটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বিনামূলীয়া চাউল শীঘ্ৰে বন্ধ হ'ব কিন্তু ইয়াৰ পৰিৱৰ্তে কি বিকল্প ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰে আমি জনাইছো টাইমিটৰ দৰ্শকক সবিস্তাৰে এই খবৰ ডাঙৰ খবৰ এই মুহূৰ্তত ৰেশন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে জৰুৰী খবৰ এটা ডাঙৰ খবৰ ৰেশন কাৰ্ডৰ হিতাধিকাৰীসকলৰ বাবে যিসকলে বিনামূলীয়া চাউল লাভ কৰি আছে ৰেশন কাৰ্ডৰ হিতাধিকাৰী এতিয়াৰে পৰা ৰেশন কাৰ্ডত লাভ নকৰে আপুনি বিনামূলীয়া চাউল কিন্তু বিনামূলীয়া চাউলৰ পৰিৱৰ্তে চৰকাৰে কি ব্যৱস্থা গ্ৰহণ কৰিছে চাউলৰ সলনি এতিয়া চৰকাৰে প্ৰদান কৰিব 9 বিধকৈ সামগ্ৰী চাউলৰ সলনি এতিয়া 9 বিধ সামগ্ৰী দিব হিতাধিকাৰীসকলক কি কি দিব ঘেঁহু দালি বুট নিমখ সৰিয়হৰ তেল আটা চয়াবিন মছলা আদি দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে পুষ্টিৰ মাত্ৰা বৃদ্ধি আৰু জনস্বাস্থ্য উন্নত কৰাৰ বাবে এতিয়া চৰকাৰৰ এই সিদ্ধান্ত ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে এতিয়া কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিছে এই সিদ্ধান্ত দেশৰ জনসাধাৰণৰ বাবে ৰেচন কাৰ্ডৰ প্ৰতিগৰাকী হিতাধিকাৰীৰ বাবে প্ৰতিটো দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা পৰিয়ালৰ বাবে এই সিদ্ধান্ত 90 কোটি লোকে লাভ কৰি আছে ইতিমধ্যে ৰেচনৰ সুবিধা আৰু পুনৰ এই 90 কোটি লোকক এতিয়া অধিক সুবিধা দিবৰ বাবে আগবাঢ়িছে কেন্দ্ৰীয় চৰকাৰ এটা ডাঙৰ খবৰ এই মুহূৰ্তত প্ৰত্যেকেই যিহেতু কেন্দ্ৰীয় চৰকাৰ এই অভিলাষী আঁচনি ৰেচন কাৰ্ডৰ সুবিধা লাভ কৰি আহিছে দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা প্ৰতিগৰাকী লোকে বা প্ৰতিটো পৰিয়ালে লাভ কৰি আহিছে ৰেচন কাৰ্ডৰ সুবিধা অগ্ৰাধিকাৰপ্ৰাপ্ত পৰিয়ালেই হওক বা যিসকল অন্ত্যোদয় অন্ন যোজনাৰ অধীনত যিসকলৰ ৰেচন কাৰ্ড আছে তেওঁলোকক কেন্দ্ৰীয় চৰকাৰে এতিয়া তেওঁলোকৰ বাবে ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে কেৱল চাউলেই নহয় এখন ঘৰত বা এটা পৰিয়াল চলিবলৈ বা এটা পৰিয়ালৰ খোৱা বোৱাৰ কেৱল চাউলেই নহয় চাউলৰ উপৰিও যিহেতু আৰু বহু দৈনন্দিন প্ৰয়োজনীয় খাদ্য সামগ্ৰী লাগে গতিকে তেনে অৱস্থাত কেন্দ্ৰীয় চৰকাৰে এটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰেচন কাৰ্ডটো ইতিমধ্যে আমাৰ দেশৰ জনসাধাৰণৰ বাবে এটা মূল্যৱান সম্পত্তি হৈ পৰিছে কিয়নো ৰেচন কাৰ্ডৰ বাবে বহু সুবিধা চৰকাৰী প্ৰতিখন আঁচনিৰে সা সুবিধা পাব বা প্ৰতিগৰাকী দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা ব্যক্তিয়ে যিসমূহ প্ৰাপ্য অধিকাৰ আছে সকলো অধিকাৰ লাভ কৰিব চৰকাৰৰ তৰফৰ পৰা গতিকে এনে অৱস্থাত এই মূল্যৱান ৰেচন কাৰ্ডৰ কাৰ্ডখনক লৈ এতিয়া কেন্দ্ৰীয় চৰকাৰে আন এটা বিকল্প ব্যৱস্থা গ্ৰহণ কৰিছে কেৱল চাউল নহয় এতিয়াৰে পৰা পাকঘৰত থকা গৃহিণীগৰাকীয়ে ৰেচন কাৰ্ডৰ জৰিয়তে চাউলকেইটাৰ উপৰিও অন্যান্য বহু সা সামগ্ৰী লাভ কৰিব 9 বিধকৈ সা সামগ্ৰী লাভ কৰিব চাউলকেইটা পৰিয়ালটোৱে কোনোমতে যোগাৰ কৰিব পাৰিলে ঘৰখনৰ অন্যান্য সা সামগ্ৰীবোৰ এতিয়া চৰকাৰৰ তৰফৰ পৰা যোগান ধৰা হ'ব চৰকাৰৰ তৰফৰ পৰা কি কি যোগান ধৰা হ'ব ঘেঁহু যোগান ধৰা হ'ব দালি যোগান ধৰা হ'ব বুট নিমখ সৰিয়হৰ তেল আটা চয়াবিন মছলা দিয়াৰ সিদ্ধান্ত গ্ৰহণ কৰিছে দেশৰ জনসাধাৰণৰ পুষ্টিৰ মাত্ৰা বৃদ্ধি আৰু জনস্বাস্থ্য উন্নত কৰাৰ বাবে এতিয়া চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে ইতিমধ্যে এই কথা কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা এই কথা উল্লেখ কৰি দিয়া হৈছে এই সিদ্ধান্তৰ কথা ইতিমধ্যে স্পষ্ট কৰি দিছে কেন্দ্ৰীয় চৰকাৰে এটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে 90 কোটি দেশৰ জনতাই ইতিমধ্যে ৰেচন কাৰ্ডৰ এই সুবিধা লাভ কৰি আহিছে গতিকে এই 90 কোটি ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে পুনৰ এতিয়া ভাল খবৰ দিছে কেন্দ্ৰীয় চৰকাৰে ৰেচন কাৰ্ডটোৰ জৰিয়তে দেশৰ জনতাই দেশৰ জনসাধাৰণে ইটোৰ পিছত সিটো ভাল খবৰ পাবলৈ সক্ষম হৈছে শেহতীয়াকৈ যিহেতু অসমৰো বিভিন্ন প্ৰান্তত যিসকল লোকে ৰেচন কাৰ্ড লাভ কৰিছিলে লাখ লাখ লোকক যিহেতু কেন্দ্ৰ ৰাজ্য চৰকাৰৰ মন্ত্ৰীসকলে নিজেই গৈ উপস্থিত হৈ বিতৰণ কৰিছিল ৰেচন কাৰ্ড আৰু সেইসকল লোকৰ মাজত এতিয়া পুনৰ ভাল খবৰ দিছে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা শীঘ্ৰেই তেওঁলোকৰ বাবে এটা বিকল্প ব্যৱস্থা গ্ৰহণ কৰিব ৰেচন কাৰ্ডৰ জৰিয়তে যিসকল লোকে সকলো সা সুবিধা পাই আহিছে তেওঁলোকৰ যিখিনি প্ৰাপ্য হয় দৰিদ্ৰ সীমাৰেখাৰ তলত বাস কৰা প্ৰতিগৰাকী লোকে যাতে সকলো সা সুবিধা পাব পাৰে তাৰ বাবে যিহেতু কেন্দ্ৰীয় চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছিল আৰু একেধৰণে ৰাজ্যটো একেই ব্যৱস্থা গ্ৰহণ কৰা হৈছিল প্ৰতিগৰাকী ৰেচন কাৰ্ডৰ হিতাধিকাৰীয়ে ৰেচন কাৰ্ডটো মাত্ৰ হাতত থাকিলেই সকলো সা সুবিধা পাব চৰকাৰৰ সকলো সা সুবিধা পাব আৰু তেওঁলোকৰ পৰিয়ালত যিগৰাকী মূল উপাৰ্জনকাৰী বা পৰিয়ালটোৰ মূল যিগৰাকী মুৰব্বী তেওঁ যদি দুৰ্ঘটনাত পতিত হয় তেওঁলোকৰ বাবে ইঞ্চুৰেঞ্চৰ ব্যৱস্থা কৰি দিয়া হৈছে হেল্থ ইঞ্চুৰেঞ্চৰ ব্যৱস্থা কৰিছে ৰোগত আক্ৰান্ত হৈ থকা জটিল ৰোগত আক্ৰান্ত হৈ থকা ৰেচন কাৰ্ডৰ প্ৰতিগৰাকী পৰিয়ালৰ যিগৰাকী সদস্য আছে প্ৰতিগৰাকী সদস্যৰ বাবে বিনামূলীয়া স্বাস্থ্য সেৱাৰ চিকিৎসা ব্যৱস্থাৰ কথা উল্লেখ কৰি দিয়া হৈছে চৰকাৰৰ তৰফৰ পৰা আৰু ইয়াৰ উপৰিও
অরুণোদয় আসনির পর আরম্ভ করে সরকারের যান অভিলাষী আসনি আছে রেশন কার্ডর প্রতিগী হিতাধিকারী লাভ করব বলে ইতিমধ্যে নিশ্চিত করেছে। আর এটা রেশন কার্ডখনক আর জনসাধারণের মাজলে যাবলে বা জনসাধারণক অধিক সহায় করবর আন এটা ডাঙর বিকল্প ব্যবস্থা গ্রহণ করেছে, এটা ব্যতিক্রম ব্যবস্থা গ্রহণ করেছে কেন্দ্র সরকারে। শীঘ্রে হয়তো আপনার মাজলে রেশন কার্ডে এই নতুন সুবিধা লাব। এটার আপনি বহু লোকে যেহেতু অভিযোগ করেছিল যে রেশন কার্ডখনের জড়িয়ে সরকারে কেবল চাউল কেটাহে যোগান করেছে, চাউল কেটার উপরেও ঘর চলবলে বা আলহী অতিথি খুঁজবলে ঘরখনের পরিয়াল কেটার পেট পুঁজবলে আর অন্যান্য খাদ্যর প্রয়োজন হয়, গতি এই খাদ্য সমূহের যোগান ধরম বলে বহু লোকে আসলে অভিযোগ উত্থাপন করেছে। কিন্তু এই অভিযোগ এটা কোনো কামত নাহে অভিযোগ অহার, কেন কেন্দ্র সরকারে ইতিমধ্যে রেশন কার্ডের হিতাধিকারীর বাবে ডর সিদ্ধান্ত গ্রহণ করেছে, বিকল্প ব্যবস্থা হাতত লৈছে। চাউল নহয় এটার বহু সা সামগ্রী পাব সরকারের তরফের প্রতিটি দরিদ্র সীমারেখার তলত বাস করা পরিয়ালের বাবে রেশন কার্ডর হিতাধিকারী সকলের বাবে এই ভাল খবর দিছে কেন্দ্র সরকারে। দেশের 90 কোটি লোকে যেহেতু ইতিমধ্যে লাভ করেছে রেশন কার্ড আর দেশের 90 কোটি লোকে পুনের এটা কেন্দ্র সরকারের রেশন কার্ডের জড়িয়ে পাব এই ভাল খবর। শীঘ্রে চাউলের উপরে চাউল বন্ধ হব আর চাউলের বিপরীতে লাভ করব দালি মিঠাতেলের আরম্ভ করে সকল এটা পাকঘরত প্রয়োজনীয় সকল খাদ্য সামগ্রী।